हेलो फ्रेंड्स पुनर मैं आपनालोকৰ ওচৰলৈ এটা নতুন ৰেচিপি লৈ আহিছো পাপাৰ কোন মছলা এই ৰেচিপিটো বনাবৰ বাবে তেনে সহজ আৰু একেবাৰে কম বস্তুৰে বনাব পাৰি কম সময়ৰ ভিতৰতে গধুলি টাইমত এই ৰেচিপিটো বনাই আপুনি পৰিবেশন কৰিব পাৰে তেন্তে আহকচোন চাও পাপাৰ কোন মছলা বনাবৰ বাবে আমাক কি কি বস্তুৰ প্ৰয়োজন হ'ব চাই লও মছলা পাপাৰ কোন বনাবৰ কাৰণে মই দুখন পাপৰ লৈছো আৰু আপুনি ইয়াতকৈ সৰু সাইজৰ পাপৰটো ল'ব পাৰে ইয়াৰ পিছতে মই এটা সৰু বিলাহী মিহিকৈ কাটি লৈছো তিনিটা কেঁচা জলকীয়া মিহিকৈ কাটি লৈছো এটা সৰু পিয়াজ এইটো মিহিকৈ কাটি লৈছো আৰু অকণমান ধনিয়া মই মিহিকৈ কাটি লৈছো ইয়াৰ পিছতে মই ভুজিয়া লৈছো ভুজিয়াটো অকণমান লৈছো মানে এটা কাপৰ তিনি ভাগৰ এভাগ ভুজিয়া লৈছো আপুনি নিজৰ মন পছন্দৰ যিকোনো মিক্সাৰ ইয়াতে ল'ব পাৰে ইয়াৰ পিছত মই ব্ল্যাক সল্ট কলা নিমখটো লৈছো আধা চামুচতকৈ বেছি আৰু চাট মছলা লৈছো আধা চামুচ আপুনি কলা নিমখৰ হলনি নৰমেল নিমখটো ইউজ কৰিব পাৰে সৰিহৰ তেল এচামুচ লৈছো ইয়াৰে পিছত মই নিমুৰ ৰস এচামুচ সৰু চামুচেৰে লৈছো প্ৰথমতে মই পাপৰ দুখন পাপৰ একেলগতে লগ কৰি মাজেৰে এনেদৰে দুটা ভাগ কৰি লম আৰু এনেদৰে দুটা ভাগ কৰি মই চুৰিৰে পাপৰখিনি কাটি লম দুখন পাপৰৰ মই চাৰিটা ভাগ কৰি লম মই যেনেদৰে কাটিছো ঠিক তেনেদৰে আপুনি কাটি লব ইয়াৰ পিছতে যেতিয়া চাৰিটা ভাগ হৈ যাব তাৰ পিছত মই গেছটো অন কৰি তাখন গেছৰ ওপৰত দি দিছো আৰু তাখন গৰম হোৱাৰ পিছতে গেছৰ ফ্লেমটো লো ৰাখিছো লো ফ্লেমত এনেদৰে পাপৰ কেইখন এটা এটা ভাগ ভালদৰে উলট পালট কৰি হেকি লব এই সেকেন্ডৰ মুৰে মুৰে এনেদৰে উলুটাই দিব মাত্ৰ মনত ৰাখিব পাপৰটো সমান হৈ থাকিব লাগে যেতিয়া পাপৰটো হৈ যাব তেতিয়া একেবাৰে ইমিডিয়েট আপুনি তাৱাৰ ওপৰতে চুৰি বা টিস্যু পেপাৰৰ সহায়ত এনেদৰে কোন কৰি লব এয়া দেখিলে এনেদৰে ইয়াৰে পিছত পাপৰখন টিস্যু পেপাৰৰ সহায় লব আৰু উলিয়াই আনি হাতত অকণমান টাইম এনেদৰে ভালদৰে শেপটো বনাই ৰাখি লব কেই সেকেন্ড মান এনেদৰে দিয়াৰ পিছত নিজে নিজে পাপৰখন এনেকুৱা শেপতে ৰৈ যাব ঠিক তেনেদৰে মই আৰু এখন দেখুৱাই দিছো পাপৰ এখন প্ৰথমতে হেকি লব 1-2 মিনিটৰ কাৰণে ভালদৰে যেতিয়া পাপৰখন হৈ উঠিব তাৰ পিছতে আপুনি তাৱাৰ ওপৰত বা হাতত লৈ টিস্যু পেপাৰৰ সহায়ত মই যেনেদৰে দেখুৱাই দিছো এটা সাইড চুৰিৰে এনেদৰে বা হাতেৰে আপুনি বহুত গৰম থাকিব একেবাৰে সাৱধানে কৰিব আৰু একেবাৰে তৎক্ষণাত কৰিব লাগিব কেই সেকেন্ড মানো দেৰি হৈ যায় তেতিয়া হলে পাপৰখন মৰমৰিয়া হ'ব আৰু আপুনি এনেদৰে কোন বনাব নোৱাৰিব ভাঙি যাব টিস্যু পেপাৰলে মই উঠাই লৈছো তাৱাৰ পৰা আৰু অকণমান টাইম কেই সেকেন্ড মানৰ কাৰণে এনেদৰে হাতেৰে ধৰি ৰাখিছো যাতে ইয়াৰে শেপটো ৰৈ যায় ঠিক এনেদৰে আপুনি গুটেখিনি বনাই লব পাপৰৰ মই যেনেদৰে কোন বনাই লৈছো আৰু ইয়াৰে পিছত যিখিনি মই কাটি ৰাখিছিলো বিলাহী ধনিয়া পিয়াজ আৰু কেঁচা জলকীয়া গুটেখিনি একেলগে মিক্স কৰি লৈছো এই গুটেখিনি প্ৰথমতে ভালদৰে মিক্স কৰি লব ইয়াৰে পিছত বাকি যিখিনি বস্তু আমি ৰাখিছিলো প্ৰথমতে মই ইয়াতে ভুজিয়াখিনি দি দিছো অকণমান ৰাখি থৈছো ইয়াৰে পিছত তেলখিনি দি দিছো একেলগতে ব্ল্যাক সল্ট আৰু চাট মছলাখিনি দি দিছো আপুনি ইয়াতে আমচুৰ পাউডাৰো ইউজ কৰিব পাৰে আৰু নেমুৰ ৰসখিনি দি দিছো এই গুটেখিনি বস্তু চামুচৰ সহায়ত বা আপুনি হাতেৰেও মিক্স কৰি লব পাৰে ভালদৰে তলুপৰ কৰি মিক্স কৰি লব যেতিয়া এইখিনি ভালদৰে মিক্স হৈ পৰিব তাৰ পিছত যিখিনি আমি পাপৰৰ কোন বনাই ৰাখিছিলো তাৰে এটা লৈ লব আৰু ইয়াৰে পৰা মিক্সাৰখিনিৰ পৰা কেই চামুচ মান ভিতৰত এনেদৰে দি দিব মই যেনেদৰে দেখুৱাই দিছো আৰু অকণমান ভুজিয়া ওপৰত স্প্ৰিংকল কৰি দিব এয়া চাওক হৈ গ'ল পাপৰ মছলা ৰেডি মই আকৌ এটা দেখুৱাই দিছো কোন এটা লৈ লব ভিতৰত যিখিনি আমি মিক্সাৰ বনাই ললো কেই চামুচ মান দি দিব আৰু ওপৰত ভুজিয়া অকণমান দি দিব আপুনি ধনিয়া অকণমান ওপৰত দি দিব পাৰে ইভিনিং টাইমত এই ৰেচিপিটো বনাই আপুনি ট্ৰাই কৰি চাওক এবাৰ ট্ৰাই কৰি আপুনি এই ৰেচিপিটোৰ সোৱাদ আপুনি কেতিয়াও পাহৰিব নোৱাৰিব বহুতে টেষ্টি হয় মাত্ৰ এই ৰেচিপিটো আপুনি যেতিয়া বনাই তৈয়াৰ কৰিব লগে লগে সাৰ্ভ কৰিব কাৰণ আমি ইয়াতে বিলাহী পিয়াজ নেমুৰ ৰস দিছো যদি পলম হৈ যায় পাপৰটো হেমেকি যাব
ভিডিওটো চাই যদি আপোনালোকে ভাল পালে তেতিয়াহ'লে লাইক আৰু শ্বেয়াৰ নিশ্চয় কৰিব আৰু যদি মোৰ চেনেলটোক সাবস্ক্ৰাইব কৰা নাছিল সাবস্ক্ৰাইব কৰিব লগতে কাষতে যিটো বেল আইকন আছে সেইটো এবাৰ ক্লিক কৰিব যাতে মই নতুন যি ভিডিও দিও আপোনালোকে পোনপ্ৰথমতে পাই যায় এতিয়ালৈকে আহিছো ধন্যবাদ